টকাই আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স কাকো হুদা এরাত নাই মোক পিস্তল দিবি রহে পিস্তল লাগে হইছি কি তো হাফিজ কো পাগলা হইছি কাম রেছি তো ইয়ে ইয়ে নারী গরত বেজিলো বালেক বুইটা পিস্তল দিব হেই গোজে দি হকাম তো পিস্তল ব্যবহার নকৰে বান্দার এনে কেন কাম রইছে আপনা কামরাবক লগিনার মানু বিছি না পলাক ময়ো কাম রইছো দেতা আজি তো দাওখান হাতত থাকলি ঘটনা ঘটি গেলা কই কাটি ফেললু হই ময়তা ও সদায় চেলে দেও চেলে দেওকে থাকে আজি আপনাকে চেলে দিলা ওর কি বকা তোমার আকো কাম নাই খুসা কথা কইছু গুলে দিম চেলে দিম খাই দিম একলা কই থাকতে নালগে আপনি চেলেলি আপনাকো চেলে ফেলবো মই পটকে একথির পাইম দ এক ঘন্টা মান সময় লাগবো মোক কত যাব হালপতি তো রখু হে ফুলাল তো লই গতাই বয়াই লাগে ম্যাডাম তই তই কো কি আহিলি কেস দিবাইছু দ কি ওর কেসাই আপনালকে হুনা নাই নাই হুনা কি হয়েছি আই মোক কালি বাকে মারো ধরা করছি দেখা নাই মুখত চাল বাখাল যায় তহত গভর সিংত কো ডেঞ্জারাস আছে সৰু সৰু ল'ৰা ছোৱালীবিলাকে ৰাতি নুশুলে মাকবিলাকে কয় শুই থাক বাছাহঁত শুই থাক নহ'লে ভোলাকাৰ পৰা আহিব চাওচোন সেইয়ান ৰিচিপশ্যন মাটিত মিলাই দিছি কি ইমান দিনৰ ৰিচিপশ্যনৰ কথা ক'লোৱে ৰিচিপশ্যন অ' ৰেপুটেশ্যন আপোনালোকৰ মায়েৰে কিন্তু কম হেঁচা বস্তু নহয় হেই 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 কৰ কি কোৱা মায়েৰ বিষয়ে নাপে ইংকে কবা কেন কমে আকসবার কম নাপে মানুহে নাই অবা কিয়া কি হইছি মস্তু লাজ পাইছো মই চাহ খাব না বুলি সুধাওতে থকনা মারি দিম বুলি কইছি নেদেরা আৰু কিবা কইছিলা জয়কান্ত মামাথের কথা কইছিলু জয়কান্ত মামার নাম শুনিয়ে কিনো বকি থাকা বুলি কই থকনা মারি দিবে খুজছিল জানে না আও এ শুনি শুনি কান কালা হইছি জ হেই দৰি ইংকে কইছি মই মস্তু লাজ পাইছো দিনটো আজি মই আকো নকৰো রুমুতে হুমে থাকিম এ মোরো হেনাই আনুছিয়া দুয়াজি রুমতে হুমে দেখবা লাগবো দা আপনা কোনবাই বয়াকে কইছি কের পাই যাতা কাম কইছি হা বিরাট লাস পেছু জানো না কি কইছি লেবেল গিরে দিছি আমার নামন মানু কপি থাকে কাক গায় দাও কাক গুলে দাও কাক পুগুব দাও হেগলা আমার হিসাবে নাই হকলে হয়ে করে আমাক ই কুকুরে সব রিসিপশন হেক কর দিছি আমার আজি দিনটু ঘরতে হুমে দেখবা লাগবো এটা যাতা হইছি জানো না এই একো বইয়া কাম করা নাই মারামারি করি লাভ নাই পাল্লি থানাত কেসটু নেদলি ভাল আছে তাক মই হুদাই লেলু ছেলে দিম মই তাক ছেলে যদি দিয়া কেস দিবা গেছলি কিয় আগে থানার হাসিটু দি উঠি পিছত মারিম বলি ভাবছিলু কে পাদা মু কামটু হল নে কি কামে ভিডিও ফুটিছু ডিলিট কইলে নে রহে কালি মারামারি করি থাকলু আজি একদিনে দিনে হয় নাকি মদ খাবলে রহে মদ খা মাইর খাই তৎপা নাই ও বেহি চাহ একাপ দিয়া হা মাছা চাচা একদম কেম্বা লাগি গেছি দেব মাইব ও 31 ডিসেম্বরের দিনে কি করব কি করিম মানে খানা এটা হবা লাগছিল মই প্রেমবাইক কইছো সিদিনা আমি গোটাই মাখাই লগ হয়ে খানা এটা খাম দক প্রেমবাই কইছি পেইটাতে খাম আই না লাগে ইয়াতে খাম ভোলাতে মেয়া পাবো নহয় আটাই লগ লাগি ইয়াতে খাম পার্থক্য আছে হক অন্তরণ নিবৃত্ত কোণৰ মৰম পঞ্জীভূত হৈ আছে এই প্ৰচেষ্টাত হেই নহয়ে মই জানো 5 টকাৰ পকৰি কিনি আনি দিলি মালতী খাব বুলি কিন্তু মই দিনত অলবা নৰা হৈছো এ কিয়া কেৰপাই থানাত কেছ দি লেবেল গিৰে নিচ্ছি এ মি গুৰমাই সব জানে দে বোলা এই আহি গেল নিলো জতু কেৰপাদাই কি হল লেবেল গিৰা লাখে নহয় মানে ইহঁতৰ এটা ইমেজ আছে ইমেজটো হল গভৰ সিং কেৰপাই মাৰ খোৱা বুলি থানাত কেছ দি ও লেবেল গিৰাই দিলে গিৰাই দিলে ও
বোলা ও বোলা খোলা কোথা আছে ঘরতে ঘরতে সোমাই থৈছ মই থ নাই আপনি যি কাম কৰছি হে লাজুতে ঘৰৰ ভিতৰত কোনে আছে কি কৈছো হা তুমি ঠিকে কৈছি দেই আকো মিছা কথা কো নাই সব মাটি কৰি ফেলছা সুসুৰা উঠি গিছি সব সাধারণ মানুহ দৰে থানাত কেছ দিবা গিছা আকো মাত ইমান ডাঙৰ সুর আছিল ইটা হেনে কৰিব নালগিছিল হয় না মই একলাই নেকি ভুলা আছিল মোৰ লগত হেই কাৰণে তো আমাৰ সন্মানত লেখছি ইয়ে ইয়ে জেংকে থানাত কান্দি কান্দি যায় কেছ দি আহিছা সব শেষ কৰি ফেলছা তই মানুহে আমাক কিমান ভয় কৰিছিল কৰা ইটাও কৰে এণ্ডেলি কৰিব হাফিজে মাৰি ফাফলা কৰিছি থানাত কেছ দিবা গেছা এইগিলাখান সব প্ৰচাৰ হৈ গৈছি ইমান লাজ পাইছো মই বাপ্পই আকৌ বাপ্পই নহয় লাজ লগা কাম কৰিছিয়ে চাহ খাব খাব যা যি হৈছি সব তোৰ কাৰণে হৈছি মোৰ দৰি হৈছি অ পিষ্টলটো যদি মোৰ হাতত থাকিল হৈ তই মোৰ সন্মান ৰক্ষা কৰিবা পিষ্টলটো নেদলি পিষ্টল জমা দিছোঁ থানাত সেইগিলা বাদ দি এতিয়াও সন্মান ৰক্ষাৰ খাতিৰত তই এটা কাম কৰিব লাগিব কি কামে চাৰিটামানক চৰাব লাগিব মেইন চকতে কিবা নহয় কিবা এটা চোতা লৈ ফেলে কাক মাৰা ইটা অলপ দুৰ্বল আনছাই মাৰিব লাগিব অপু হৰেণ জীৱন এইগিলা আনক এই জীৱনক মালগে দে সি বেংৰা চলি কি কাৰণত মাৰিম এইকেইটাক কিবা চোতা লৈ মাৰিলি হল নহ'লে তোৰ মোৰ দিন শেষ হাফি জিৰ হৈ বহি থাকিব বাছা অ' পেহী অ সুমীয়া বাপা কেৰপা কোম্ভাই মাৰা গেছি নেকি হা কি হল কেৰপা কোম্ভাই মাৰা গেছি নেকি ইমান মন যদি তই মাৰা নাযাও কিয় কেৰপাই কিয় মৰিব লাগে এন্থল উৎপাতত মাৰা যাব লগা হৈছি এনে শুনা ঘৰত যাব লগা হৈছি ওপৰৰ অফিচাৰ আছে কেৰপাক বেছি ঘূৰি ফুৰিব লগা নহৈছি মাথা চাথা ঘোলা কৰি দিব এন্থে কোম্ভাই দু গাড়ী খুন্দাত মাৰা গেলিও হয় বাৰে বাৰে এই কু বাক্য গেলা কৈ নাথকিবি দে মোৰ মস্ত খং উঠি যাব ইমান নিৰ্দয় বাৰেই নাচলি মৰি যোৱাৰ কথা কৈ থাকবা পাৰা জীৱ চবৰে সমান আপুনি আৰু কিয় খং কৰে খং কিয় নকৰিমে চলো ৰৈ কি ইমান মৰম আপোনাৰ তাহো মোৰ চলি নিচিনা তাহো মাৰা যোৱা কথা কলি মই কিয় সহ্য কৰিম হ'ব হ'ব বাচি থাকিব দক কেৰপা আহিলে পটকে থানাক যাবা ক'ব অফিচাৰ আহি উল্টা পুল্টা লগাই দিছি হেই জালা এগলা খান এনে অক্ষত বস্তু আৰু কিয় থানাত মাতছি কোনবা উপেইৰা অফিচাৰ আহিছি বোলে উপেইৰা অফিচাৰ তোক বোলে ফোন কৰি আছিলে আছিল মই ইচ্ছা কৰি ধৰা নাছিলো অ সেই দৰি যাতা কথা কৈ গেল কি কলা দয়ে বোলে মস্ত জ্বালা দিছা দয়ে এগলা মোৰ মুখতে নাহেয়ে হে বুঢ়া বাখু দেউ কচোন কি কৈছি মই নৰু দে কবা তাৰে হেনে হওক কুকুৰৰ বাপ্পা ঐ কি কথা কৈয়ে মৰণ নহয় কি কৈছিয়া ডগ্ৰী হাপছিয়ে কি হাপছে হাপি সগ্নৰ হাপত বুঢ়া গৰু নমৰে ৰচোন জেগা বুলিছে হেনকে কৈছে ময়ো কৈছো ডগ্ৰী তুমি নম্ৰ কিয় গাড়ীৰ তলত পৰি তুমি মৰা হে গেৰপা পালো দে আমাৰ লিষ্টখনত আৰু এটা নাম সোমাব নামে হৰেণ অপু জয়ন্ত নিখিল আৰু জেগা পুলিচ হৈ গেল পাঁচটা কি এই পাঁচটা এই পাঁচটাক আমি প্ৰাইজ দিম ৰবা কিহৰ পাৰাই যে আকোটা আকোটা কান্তুইলা আৰু আকোটা আকোটা হাপাগাই নাচৰ খালি অপু হৰেণ জয়ন্ত এনেকে আমি পাঁচজনমানক চৰাম অ বুদ্ধেশ্বৰৰ নামটো কাটি ডেকা পুলিচৰ নামটো ভৰাই দিছো বাকীগিলাক ধ ধকে চৰে যাম ৰবা এই ডেকা পুলিচক চৰতেহে অলপ জ্বালা পাম বচকত ধৰি ধৰি চৰাব পাছকে গোটেই মাহাকে চৰাব চৰি যাব ও হাফিছো ৰাতত কেৰপাদাই মাৰ খোৱাৰ পিছত দূৰে নামটো বোলে হেৰে গেছি ইটা চকুত থকলে দেখাকে চৰেলি বোলে উদ্ধাৰ হব এ বঢ়িয়া এ নাই নাই হাজাৰ হওক ভোলা কেৰপাক এৰি খানাটো খালে বেয়া কথা হব সেইকাৰণে খানাটো ভোলা চোতালতে হব আৰু কোন কোন থাকিব আৰু কোন কোন মানে যোনে যোনে ইণ্টাৰেষ্টেড চব থাকিব সেই বুলি গোটেই পৃথিৱীখন গোটাই ফুৰিব নোৱাৰি ৰচোন হেড ছাৰ জীয়েকৰ ঘৰৰ পৰা আহি পেলাই ছাৰকো কিন্তু ক'ব লাগিব বেলেগ কথা নাই তাত গোটেই মুখাই মদ ভাং খাই উদ্ভণ্ডালি কৰিলেহে মোক খং উঠিব হয় খা আমাৰ কি আহি যায় সেইটো হয় আনন্দ উৎসৱৰ দিন এটা
তাতে দুটুমান যে কোনোবাই খাব এইটো খাটাং আপনিও খাব নাকি আপনি মই সারে নেখায় নিউ ইয়ার্সৰ আনন্দৰ দিন বুলি দুটুপালমান খোৱাৰ ইচ্ছা এটা আছে দুটুপাল আপনি খাবা নৰব কিয় নৰব খাবা খাই পেলাই আউঠুৱাব কণ্ট্ৰল কৰিবলৈ নোখোৱাকৈ এজন থাকিব লাগিব নহয় সকলোকে কণ্ট্ৰল কৰিব পাৰিম কিন্তু হেড ছাৰকটো মই কণ্ট্ৰল কৰিব নোৱাৰিম খাবলৈ নিদিলেই হ'ল মোৰ কথা কিয় শুনিব ছাৰে তুমি ক'বা তুমি ক'বা লাগিব নকলি কেনেকৈ হ'ব যা যি ইচ্ছা কৈ থাকিব মই হ'লে কাকো কণ্ট্ৰল কৰি ফুৱাত নাই নলি হেড ছাৰক নামাতিব প্ৰেমলতা বেয়া পাব এতিয়া হেগলা মায়া চায়া নাই আছে প্ৰমাণ চাবা কি প্ৰমাণ ৰবা প্ৰেমলতা অ প্ৰেমলতা জংগল মাখা হৈছে দুলগ লাগি চাফা কৰিম দক কালি মই নুৰু দা কালি মোৰ পুৱাৰ পে কাম আছে হা লাজতে বোলে দিনত ওলবা নৰা হৈছে হে ওলবা লাগিব দা কালি কালি অপু হৰেণ জয়ন্ত এনেকে আমি পাঁচজন মানুহক চৰাম ও বুদ্ধেশ্বৰৰ নামটো কাটি ডেকা পুলিচৰ নামটো ভৰাই দিছো বাকীগিলাক ধ ধকে চৰে যাম ৰবা এই ডেকা পুলিচক চৰতেহে অলপ জ্বালা পাম কে কে মাৰামাৰি কৰব হে কৰিব লাগিব ৰবা হৰেজ হনুমান উদ্ধাৰ কৰিব লাগা হলি এক নিয়ম আমি কৰিব লাগিব কোনোবাই গোটাই পৌ কোবোৱা দিব চাব নৰে ৰবা একেটাই নৰে দুৰ্বল একেটা এই ডেকা পুলিচকে কেনেকে মাৰো চিন্তাত পৰি গৈছো পুলিচক মাৰব দে বুদ্ধেশ্বৰৰ নাম কাটি ডেকা পুলিচৰ নাম শুমিছো নামিলি হব অ তুমি কিন্তু কারো আগত নকবা কালি একটা ডিম মজা আছে দেখো মই এটা হয় যা বাপা ওই ও দাদা এ কাম করে আছো রব কাম করে আছো যদিও মন তো বহা নাই স্বামী কামুক জ্বর পেরে কিবা দেখুন টেনশন লাগি আছে হে হলা কামলে গল নাকি দু গেছি কার পাদা এটি কোন বা গল কার ঘর বা কাম কইবা লিস্টি বানে লইছে কামর কাম জি করে সকুতে করব যতে ততে কাম করলি না হবু তু কি কাম উদ্ধারর কামে ও আপনার নাম লিস্টিত নাই ভয় করবে নালগে বুদেশদার আছিল কাটি দিছি কাটি দি ফেলে টেকা পুলিশের নাম ভরে দিছি কিহৰ লিষ্ট কাম কৰা মানুহ লিষ্টিয়ে মোৰ মুখস্থ আছে নাম গেলা কি কি নাম হৰেণ অপু জয়ন্ত নিখিল আৰু ডেকা পুলিছে ঘৰত কি কাম কৰিব ঘৰত নহয় দাদা পাতুত বচকো ধৰি ধৰি চৰাব পাছকে গোটেই মাহাকে চৰাব চৰি যাব ও হাফিছো ৰাতত কেৰপাদাই মাৰ খোৱাৰ পিছত দূৰে নামটো বোলে হেৰে গেছি ইটা চকুত থকলে দেখাকে চৰেলি বোলে উদ্ধাৰ হব এ বঢ়িয়া ভাল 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 গুড ষ্টেপ কি কলাক দাদা ভোলা কেৰপাই কিন্তু শলাগিবলগীয়া ষ্টেপ লৈছে দেই ষ্টেপ মানে কি হে দাদা ষ্টেপ মানে তোমাৰ চৰ হয় না মই জানিছিলোৱে ও একেটাক স্বামী আৰু কেৰপাদাই মস্ত ষ্টেপ দিব গাল গোঠাই টেকলিৰ পিঠা আনৈ ফুলি উঠফু হোলা আৰু কেৰপা গুলি খাৱা বাঘেন হৈ আছে কি কয় দুয়ে কুকুৰ হৈ গৈছে দু ভৰিৰ মাজত লেঙুৰ ফেলে দিছে লেঙুৰ ফেলে নিদিলি থানাত কেছ দিবা যায় শিকলাখানত ইমান হা দেখাবা যাবা দৰকাৰ নাই মানুহৰ মন বদলি যাওঁতে এক মিনিট নালগে এনে সুন্দৰ চাঞ্চটো হৰে দিলো হৰেণ গেল অপু গেল নিখিলো গেল জন্ত কি জনাই এতিয়াও তিনো গেল চকুত ইমান মাখা মানুহ তই যদি থাকিলি হয় নহয় ডগ্ৰি চৰালো হয় তিনোকে চকুৰ মানুহ আহে ভয়তে কপি থাকিলা গৈ কচোন এতিয়া কি কবি তুমি হেড ছাৰক মদ খাবা নিদিবা এ হেবু মই কাকো কোৱাত নাই নোকোৱা আকৌ কিয় কথা হল লিখিত নকবিচোন তই লিখিত ক'লে মস্ত বতলা শুনি তে হেড ছাৰক খাবা নামটো নিউ ইয়েৰৰ খানাত হেড ছাৰ নাথকে ছাৰে মদ খাই লাজ পাওক বা নাপাওক
মহলি ছাত্রী হিসাবে বিরত লাজ পাম। কাকো হাক দি লাভ নাই, হ্যাপি নিউ ইয়ার বলি সকলে খাব। বেলেগর কথা মই নাজনু, সুতিয়া মাস্টরক মই মদ খাবা নেদাও। সুতিয়া মাস্টরে মই থাকাত মদ খাব সম্ভবে নয়, অসম্ভব কথা। এটু সুতিয়া চাওক হাক দিবলে তই কোন? ও হেলো রীতিয়া, রীতিয়া রাজবংশী, মোক চিনি নাপলা? নহয় ও, কি অধিকাৰত মানে কি ৰিলুচনত তই সুতিয়া চাওক মদ খোৱা বন্ধ কৰিবি? সেইটো মানে তোৰ কিবা বয়ফ্ৰেণ্ড নে কি? নহয়। তেনেহ'লে আমি আটাই সাহিত্য অনুৰাগী হোৱা হেতুকে মই সুতিয়া মাষ্টৰক মদ খাব নিদিওঁ হ। খিলি, আ খিলি, খিলি দে, কি আছে খাবানি? যাওঁ। কোক যাই হে? ঘৰত বহি থাকলে খাব পাবি? কামক যাওঁ। ৰিক্সা লৈ যাব? হলি দৰকাৰ নাই, দুদিনমান দৰকাৰ নাই। কি দৰকাৰ নাই? দুদিনমান ৰিক্সা লৈ যাবা, দৰকাৰ নাই। মানুহৰ মন বদলি যাওঁতে এক মিনিট নালগে। ইমান ভয় নকৰোৱে মই, মোৰ ভয় লাগি থাকব না, মই আপোনাক যাবা নিদো। তই বৰ জ্বালা দিয়া, কেইদিন মই কামক নাযোগে থাকিব পাৰি? খং চং গিলাখান থামক, দুই একদিন যাওক। তই যে উল্টা তৰ্ক নকৰিব, মই যি কৈছো তাকে কৰক। ৰব, মই কিবা খাবাৰ দিহে কৰোঁ। হেই, তই এটা নাম্বাৰ ওৱান নকৰিব। কিয়া হে ইমান দেৰি কৰিছা তই? নকবি দে ভাই, শাৰী পাওঁতে অলপমান দেৰি হ'ল। এনে সুন্দৰ চাঞ্চটো হৰে দিলোঁ। হৰেণ গেল, অপু গেল, নিখিলো গেল, জন্ত সি জনাই এতিয়াও, তিনো গেল, চকুত ইমান মাখা মানুহ, তই যদি থাকিলি হয় নহয় ডগ্ৰি চৰালো হয় তিনোকে। চকুৰ মানুহ আহে ভয়তে কপি থাকিলা গৈ। হেই, যা তা কৰি পেলছা তই, বয়া হ'ব নাকি? কি বয়া হ'ব এ, এই চকুতে তই শিখৰক ঘাই দিছিলি। মামনি বাই আৰু হিমৰাজদাৰ ভাগনাক নাকি তাক কম চৰিছিলি? মই হাফিজতে কুকুৰটোক আকে গোপে মাৰি পেলছিলোঁ, তই সেই নাম ভয় আকে গোপে গবাৰ কৰি পেললি। হেই, ভাবিলি দুখ লাগে যা। আহিব ৰ, আহিব ৰ, ইটাও ঘূৰি আহিব। ও দেখা বুলিছ অলপ হাফি চিন্তে হাত দিব লাগিব, বাকী ইমান চিন্তা নাই। আগতে হাফিজকে হাফিজক মাৰিব নোৱাৰা দে, নাম ৰুৱে দম দিম। দম? অঁ, আজি তাক এটা দম দিয়া হ'ব। তাক দম দিবা যতে, যদি হাফিজে আমাক উল্টাকে মাৰে আৰু তোৰ মেকুৰী গ'ল যায়। হাও, কি হৈছে দিয়ক আপোনালোক? মাৰিবা আনে ৰবা, এই কিবা ক'ব, কি মাৰাৰ কথা কৈ দিয়ক। মাৰপিটৰ কথা আহি পৰা নাই ৰবা এতিয়াও, ই কি কৈ শুনি থাকা ভালকে, আমাৰ লগত মাৰপিটৰ কথা নাই। খোৱা বা খুজিলি ডাইৰেক্ট পিতালৰ বৰি খুৱাই দিম দে। কেৰ পাকো ভয় কৰি থাকা বুলি ভাবছা নাকি? তোমাক ইতে চেলে দিবা পাৰো। বৰলাকাই আগবঢ়ালে অনমোল মেৰি, আল্ট্ৰা লাইট টি টাইম বাইট, নিহাৰ জেচমিন, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ইণ্ডিকা ইজি হেয়াৰ কালাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, বি ব্লাণ্ট চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু নেৰোলেক সুৰক্ষা।